বিশ্ব পৰিৱেশ দিৱস তাৰ সৈতে সংগতি ৰাখি আমি আলোচনা কৰি আছো পৰিৱেশ সুন্দৰ কৰি ৰাখিব পাৰি পৰিৱেশ বুলিলে আমি আমাৰ চাৰিওফালে আগুৰি থকা জীৱ আৰু জ্বৰ বা জৈৱিক আৰু অজৈৱিক সকলো পদাৰ্থৰ সমষ্টিকেই বুজো আকাশ বতাহ মাটি পানী আদি সকলো মিলি গঠিত হৈছে আমাৰ পৰিৱেশ লগতে আমি কব পাৰো পৰিৱেশ হৈছে মানুহৰ জীৱন আৰু বিভিন্ন কাম কাজৰ ওপৰত প্ৰত্যক্ষ বা পৰোক্ষভাৱে প্ৰভাৱ পেলোৱা চাৰিওফালৰ প্ৰাকৃতিক আৰু সামাজিক অৱস্থা যিহেতু আমি সকলো পৰিৱেশতন্ত্ৰৰ অন্তৰ্গত এক সামান্য জীৱ এতেকে আমি যদি আমাৰ মংগলৰ কথা চিন্তা কৰো তেন্তে আমাৰ চাৰিওকাষৰ পৰিৱেশক সুন্দৰ কৰি ৰাখিব লাগিব সমগ্ৰ পৃথিৱীৰ পৰিৱেশ ইমানেই দূষিত হৈছে তাৰ কাৰণসমূহ কহিয়াই চাই সমগ্ৰ মানৱ জাতি সংশয়ত ভুগিছে উন্নতিৰ জখলাত বগাবলৈ গৈ এছামে যিদৰে পৰিৱেশত মুখ্যম আঘাত সানিছে সেইদৰে এছামে কিন্তু আগন্ত টিপদৰ পৰা পৃথিৱীখনক বচাবলৈ অহৰহ চেষ্টাত ব্ৰতী হৈছে তাৰে ফলশ্ৰুতিত প্ৰতিবছৰে পাঁচ জুনৰ দিনাখন বিশ্বব্যাপী উদযাপন কৰি আহিছে বিশ্ব পৰিৱেশ দিৱস এই বছৰ অৰ্থাৎ দুহেজাৰ পঁচিছ চনৰ থিমটো হৈছে এলিমিনেট প্লাষ্টিক পলিউচন মানে প্লাষ্টিক প্ৰদূৰ্ষণ সম্পূৰ্ণৰূপে এতিয়া লাখটকীয়া প্ৰশ্নটো হৈছে পাৰিমনে আমি বহু বছৰৰ পৰা প্লাষ্টিক প্ৰদূৰ্ষণ আলোচনাৰ বিষয়বস্তু হৈ আহিছে তথাপি আমি প্লাষ্টিক ব্যৱহাৰ কৰি আহিছো প্লাষ্টিকৰ সৈতে আমাৰ আত্মীয়তা বাঢ়িহে আহিছে বহু চেষ্টা কৰিও কমাব পৰা নাই প্লাষ্টিকে বায়ু পানী মাটিত কিদৰে অপকাৰ সাধন কৰিছে সকলোৱে জানে কিন্তু আমি যেন ইয়াৰ চক্ৰবিহুৰ পৰা ওলাই অহাৰ বাট বিচাৰি পোৱা নাই এটা সহজ উদাহৰণ চাওকচোন প্ৰতিখন দোকানত ওলমি থকা চিপ্ছৰ পেকেট আৰু গুটখাৰ পেকেটবোৰ লগতে আমাৰ প্ৰয়োজনীয় প্ৰায়বোৰ সামগ্ৰী প্লাষ্টিকৰ পেকেটতে থাকে ভয়াৱহ ভৱিষ্যতটোৰ কথা ভাবি থাকিলে মই প্ৰায়েই অতীতলৈ উভতি যাওঁ পুৱাই দাঁত মাজিবলৈ প্লাষ্টিকৰ ব্ৰাছ নহয় এৰা গছৰ অথবা নিমগছৰ দাঁতত দেউতা আৰু ককাই ব্যৱহাৰ কৰাৰ দৰে আমিও ব্যৱহাৰ কৰিছো ৰান্ধনীঘৰ প্লাষ্টিক্ৰেণীত হাতৰ কামত কাগজৰ ঠোঙা প্ৰস্তুত কৰিবলৈ শিকাইছিল বজাৰ কৰিবলৈ যাওঁতে কাপোৰৰ বেগ এটাত তেনে কেইবাটাও কাগজৰ ঠোঙা লৈ গৈ খোলা খাদ্য সামগ্ৰী কাগজৰ ঠোঙাত ভৰাই আনিছো গা ধোৱা ঘৰত প্লাষ্টিকৰ নহয় আগৰ দিনৰ দৰে ষ্টীলৰ বাল্টি মগ ব্যৱহাৰ কৰিছো সন্তানকো টিফিন ষ্টীলৰ পাত্ৰত দিছোঁ প্ৰতিগৰাকী গৃহিণী যদি সচেতন হয় প্ৰথমে এখন ঘৰ তাৰপাছত চুবুৰী আমি প্লাষ্টিকমুক্ত কৰিব পাৰিম এগৰাকী শিক্ষয়িত্ৰী হিচাপে বিদ্যালয় চৌহদত কোনেও যাতে প্লাষ্টিকৰ পেকেটত খাদ্য সামগ্ৰী নানে আৰু কোনো প্লাষ্টিকৰ সামগ্ৰী চৌহদত নেপেলাই তাৰ ওপৰত আমি প্ৰায়ে চকু দিওঁ ছাত্ৰী গোটেও বিদ্যালয়খন নিকা কৰি ৰখাত সহায়ৰ হাত আগবঢ়ায় বিদ্যালয়লৈ প্লাষ্টিকৰ পেকেটত খাদ্য সামগ্ৰী অনাৰ পৰিৱেশ একেবাৰে কমি যোৱাৰ মনতে হ'ল পি এম পোষণ মিড ডে' মিল আঁচনিৰ জৰিয়তে আজিকালি অক্ষয় পাত্ৰৰ দ্বাৰা বিদ্যালয়লৈ পুষ্টিকৰ খাদ্য সামগ্ৰী আহে আৰু দিনৰ বিৰতিত ছাত্ৰ ছাত্ৰীসকলে ষ্টীলৰ কাঁহীত খাদ্য গ্ৰহণ কৰে এই আঁচনিখনৰ দৰে আৰু এনে বহু আঁচনি চৰকাৰৰ দ্বাৰা গ্ৰহণ কৰিলে প্লাষ্টিকৰ ব্যৱহাৰ কমাই আনিব পৰা যাব ভয়াৱহ ভৱিষ্যতৰ ইংগিত আমি সকলোৱে পাইছো জলবায়ু পৰিৱৰ্তনৰ ভয়াৱহতাও আমি সকলোৱে দেখিছো এতিয়াও যদি আমি উচিত পদক্ষেপ নলওঁ পৰিৱেশ দিৱস উদযাপন ফুটুকাৰ ফেনত পৰিণত হব আমি সকলো সচেতন নাগৰিকৰ উদাহৰণ হওঁ আহকচোন ধন্যবাদ শ্ৰোতবন্ধু এখেত আছিল যোৰহাট দেৱীচৰণ বৰুৱা উচ্চ মাধ্যমিক বালিকা বিদ্যালয়ৰ শিক্ষয়িত্ৰী দীপ্তি শৰ্মা বৰুৱা সঁচাকৈ প্লাষ্টিক বৰ্জন এইটো প্লাষ্টিক আনহে নালাগে আমাৰ পাকঘৰতো প্লাষ্টিকৰ সামগ্রী অধিক গতিকে আহক আমি প্লাষ্টিক বর্জন কৰোঁ আৰু আগৰ দিনত যিবোৰ সামগ্ৰী আমি ব্যৱহাৰ কৰিছিলো সেইবোৰ পুনৰ ব্যৱহাৰ কৰিবলৈ